আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজীব মাদক বিরোধী অভিযান দুইটি পৃথক অভিযানে উদ্ধার বৃহৎ পরিমাণের মাদক দ্রব্য আটক চার অব্যাহত রয়েছে কাঁচাল পুলিশের মাদক বিরোধী অভিযান দুইটি পৃথক অভিযানে পঁচিশ কোটি টাকার ইয়াবার টেবলের সহ চারজনকে পাকড়াও করেছে কাঁচাল পুলিশ গোপন সূত্রের তথ্যের ভিত্তিতে প্রথম অভিযানে শিলচর শহরতলীর সোনাবারিঘাট এলাকায় মিজরাম থেকে আসা একটি গ্যাস সিলিন্ডারবাহী গাড়ি আটক করে পুলিশ গাড়িতে তল্লাশি চালানোর সময় একটি খালি সিলিন্ডারের ভিতরে কৌশলে লুকিয়ে রাখা পাঁচ প্যাকেট ইয়াবার ট্যাবলেট উদ্ধার করে পুলিশ প্যাকেট থেকে উদ্ধার হয় পঞ্চাশ হাজার ইয়াবার ট্যাবলেট কালোবাজারে যার মূল্য পনেরো কোটি টাকার অধিক হবে বলে অনুমান করা হচ্ছে মাদক পাচারের সহিত দুইজনকে আটক করা হয় ধৃতরা হল সাইদুর রহমান ও হুসেন লাইশ উভয়ই হাইলাকান্দি জেলার বাসিন্দা একই দিন সন্ধ্যায় শিলচর সদর থানার অন্তর্গত বেতুকান্দি এলাকায় দ্বিতীয় অভিযানে একটি বাড়ি থেকে এক লক্ষ সন্দেহজনক ইয়াবার ট্যাবলেট বাজেয়াপ্ত করে পুলিশ উদ্ধারকৃত মাদক দ্রব্যের কালোবাজারে মূল্য ত্রিশ কোটি টাকার অধিক হবে বলে অনুমান করা হচ্ছে অভিযানে দুইজনকে আটক করা হয় দৃতরা হলো তারামণি লস্কর বয়স বায়ান্ন শিলচরের বাসিন্দা এবং মতিউল ইসলাম বয়স তিপ্পান্ন কুচবিহার পশ্চিমবঙ্গের বাসিন্দা পরপর দুইটি সফল অভিযানে বৃহৎ পরিমাণের মাদক দ্রব্য উদ্ধারের ঘটনা প্রমাণ করছে অবৈধ মাদকের চুরা সক্রিয় রয়েছেন সক্রিয় রয়েছে পুলিশও সংবাদ মাধ্যমের সহিত কথা বলতে গিয়ে পুলিশ সুপার নুমাল মাহাত্তা জানান নিশ্চাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ বিৰুদ্ধে আমাৰ এই যি অভিযান আছে সেই অব্যাহত আছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে অসমখনক ড্ৰাগছ মুক্ত কৰিবৰ কাৰণে তেওঁ যি তেওঁ যি অভিযান লৈছে তাৰ গয়ণালৈ আমাৰ এই যি ড্ৰাগছ বিৰোধী অভিযান সদায় আমাৰ অব্যাহত আছে যোৱাকালি আমি এটা বিশেষ অভিযান চলাইছিলোঁ পুৱতি নিশাত অভিযানটো আৰম্ভ হৈছিলে আৰু এই অভিযান কালত প্ৰথম অৱস্থাত আমি সোনাবাৰী ঘাটত এটা এল পি জি চিলিণ্ডাৰ কঢ়িওৱা এখন ট্ৰাক আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু সেই ট্ৰাকখনত যেতিয়া আমি খান তালাচী চলাওঁ তাৰ পৰা এটা চিলিণ্ডাৰৰ ভিতৰত ৱেল্ডিং কৰি ভিতৰত ভৰাই থোৱা অৱস্থাত আমি পঞ্চাছ হাজাৰ য়াবা টেবলেট জব্দ কৰিবলৈ সক্ষম হলো আৰু তাৰ লগতে দুজনকৈ ব্যক্তি আমি তাৰ লগত আমি এৰেষ্ট কৰোঁ এজনৰ নাম হ'ল ছয়দুৰ ৰহমান বৰভূঞা তেওঁৰ ঘৰ হ'ল হেলাকান্দি তৃতীয়জন হ'ল শৈবুল হুছেইন লস্কৰ তেওঁৰ ঘৰ হাইলাকান দুজন ব্যক্তিক আমি এৰেষ্ট কৰোঁ আৰু তেওঁলোকক দুখ তেওঁলোকক সোধ পোছ আমি আৰম্ভ কৰোঁ আৰু তদন্ত কালত আমি অন্য এটা স্থানত আবেলি এটা অভিযান আৰম্ভ কৰোঁ আৰু সেই অভিযান কালত আমি বেথুকান্দি শিলচৰ পুলিচ ষ্টেচনৰ অন্তৰ্গত বেথুকান্দি অঞ্চলৰ পৰা এটা পৰিত্যক্ত ঘৰৰ পৰা আমি গেছ চিলিণ্ডাৰৰ ভিতৰত লুকুৱাই থোৱা এক লাখ য়াৱা টেবলেট আমি জব্দ কৰিবলৈ সক্ষম হ'ল আৰু গোটেই সামগ্ৰীখিনি আমি আইনৰ মতে সকলোখিনি আমি জব্দ কৰোঁ আৰু জব্দ কৰি আমি পৰৱৰ্তী আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি সাজু সাজু হওঁ আৰু ইয়াৰ লগতে দ্বিতীয়টো যি অভিযান চলিছিলে তাতো আমি দুজন ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ এজন নাম তাৰামণি লস্কৰ তেওঁ হ'ল মধুৰবন শিলচৰ আনজন হ'ল মতিউৰ ৰহমান তেওঁ হ'ল কোচবিহাৰ ৱেষ্ট বেংগল এই চাৰিজন ব্যক্তিক আমি ধৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে ইয়াৰ লগত সম্পৰ্ক সম্পৰ্কিত থকা বেকৱাৰ্ড আৰু ফৰৱাৰ্ড যি লিংকেজেছ আছে তাৰ ভিতৰত তাৰ কাৰণে আমি তদন্ত কৰি আছোঁ আৰু আইনৰ আওতাত যিসকল আহিব তেওঁলোকৰ বিৰুদ্ধেও কঠোৰতম মানগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ গোটেই যিখিনি জব্দকৃত সামগ্ৰী আছে নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিলোঁ সেই সামগ্ৰীখিনি চোৰাং বজাৰৰ মূল্য প্ৰায় পঞ্চল্লিছ কোটিৰো অধিক হ'ব আৰু এতিয়া আমি এই তদন্ত চলাই আছোঁ আৰু তদন্ত কালত আৰু যি তথ্য আহে সেই তথ্যৰ ওপৰত ভিত্তি কৰি এই তদন্ত আৰু অধিক আমি গতিশীল কৰি ৰাখোঁ